কম টু মিশন এপিএসসি এইজি ইউটিউব চ্যানেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছো এটা জব নটিফিকেশন। এই নটিফিকেশনটো হৈছে আসাম ডন বস্কো ইউনিভাৰ্চিটিৰ ফালৰ পৰা। আসাম ডন বস্কো ইউনিভাৰ্চিটিত বিশেষকৈ চিভিল ইঞ্জিনিয়াৰিঙৰ এটা ভেকেঞ্চি ওলাইছে। চিভিল ইঞ্জিনিয়াৰিঙৰ যিসকলে 3 ইয়াৰ্ছ ডিপ্ল'মা কৰিছে চিভিল ইঞ্জিনিয়াৰিঙত, তেওঁলোকৰ কাৰণে লেবৰেটৰী এছিষ্টেণ্টৰ এটা পষ্ট খালী হৈছে। যদি আপোনালোক ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আসাম ডন বস্কো ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবচাইট হয় তাতে গৈ পেলাই অনলাইন এপ্লাই কৰিব পাৰে। এপ্লাই অনলাইনৰ কাৰণে ইয়াতে ৱেবচাইটটো মেনশ্যন কৰা আছে, www.dbuniversity.ac.in। তাতে গৈ এনাউন্সমেণ্টতে পাই যাব আপোনালোকে ডিটেইলছত বিশেষকৈ কেনেধৰণে এপ্লাই কৰিব লাগে। চ' লেবৰেটৰী এছিষ্টেণ্ট পষ্টটো চিভিল ইঞ্জিনিয়াৰিং ডিপাৰ্টমেণ্টৰ হয় আৰু তাতে 3 ইয়াৰ্ছ ডিপ্ল'মা বিচাৰিছে। আৰু ইয়াতে লাষ্ট ডেট অফ ৰিচিপ্ট অফ এপ্লিকেশ্যন ইজ 5 ফেব্ৰুৱাৰী, অৰ্থাৎ 5 ফেব্ৰুৱাৰীৰ ভিতৰত এই জবটোৰ কাৰণে আপোনালোকে এপ্লাই কৰিব পাৰে। চ' আসাম ডন বস্কো ইউনিভাৰ্চিটিৰ যি মেইনলি সোনাপুৰ আসাম গুৱাহাটীত আছে। চ' আপোনালোক যদি ইণ্টাৰেষ্টেড হয় তাতে গৈ পেলাই এপ্লাই কৰিব পাৰে। থেংক ইউ ফৰ ৱাচিং।